राज्यर स्वास्थ्य विभाग चूड़ान्त हेमाही नेगेटिव बुली घर पठिया दिया युवकर देहत कोरोना पॉजिटिव अंचलजुरी गण संक्रमण सन्देह देश महामारीर आतंकर समयते राज्यर स्वास्थ्य विभाग एक हेमाहिर कांड चकु कपाल तुलिसे जनतार घटना हाजुर आधियापारा अंचल मुम्बई कर्मरत आसिल आधियापारा अंचल इनामुक हक ईजु आली और मेलिकीपारार राहुल आली तीनी युवक मुम्बईर परा उभतार पिछते गुवाहाटीर पतंजलि क्वारेन्टाइन रखा हुई सात दिन धरी बुधवार स्वाब टेस्ट संग्रह पिछते बियलि घर थी गई स्वास्थ्य विभागे आचरीत भावे बृहस्पतिबार पुनर गांव उपस्थित है स्वास्थ्य विभाग लोक हाजुर चक्र विषय ध्रुवज्योति दासर नेतृत्व हाजुर स्वास्थ्य विभाग और आरक्षी दले पुनर उद्धार कर लोक तीनजनक आधियापारा अंचल कन्टेनमेंट जोन इन कन्टेनमेंट जोन कारण एक्चुअली সেইভাবে মানে আমি ইয়ালে আহি পাইছো আধিয়াপাড়া প্রথম এতিয়া ইয়াত আধিয়াপাড়া অঞ্চলত আমি দুজন ব্যক্তি পজিটিভ পোৱা গৈছে এজন হৈছে আপোনাৰ রাহুল আলী এই দুইজনক ঘৰ ওপৰ আছোঁ আমি এই অঞ্চলটোৱে কন্টেইনমেন্ট জোন ডিক্লেয়াৰ কৰি মানুহৰ যোগাযোগটো মানে অলপ বিচ্ছিন্ন কৰিব খুজিছোঁ মেলিকিপাড়াৰ আৰু এজন আছে ইজু ৰমা ইজু ৰমা তেওঁৰ ঘৰৰ অঞ্চলটোতো আমি কন্টেইনমেণ্ট জোন ডিক্লেয়াৰ কৰোঁ তিনি যুৱকে এটা পতঞ্জলি চেণ্টাৰত আহিছে তেওঁৰ পৰা চাব কালেকশ্যনৰ পিছত তেওঁ পজিটিভ ৰিজাল্ট যেতিয়াই আমি গম পাইছোঁ তেতিয়াই কালি তেওঁলোকে এখন গাড়ী লৈ এইখিনিত আহি নামোতে আমি পজিটিভ ৰিজাল্ট পাই লগে লগেই আমি তেওঁলোকক ঘূৰি চিকিৎসালয়লৈ লৈ যাওঁ তেওঁলোকে আহি জাষ্ট আমি ক'ব পৰা মতে তেওঁলোকে আহি জাষ্ট ঘৰত সোমাইছিল আৰু ঘৰত যিহেতু সোমাইছে সেয়ে আমি ঘৰটো হোম কোৱাৰেণ্টাইন কৰাৰ উপৰিও অঞ্চলটো আমি কণ্টেইনমেণ্ট ঠিক আছে স্বাস্থ্য বিভাগৰ এই কৰ্মকাণ্ডই চাঞ্চল্যৰ সৃষ্টি কৰিছে অঞ্চলজুৰি বুধবাৰে ঘৰলৈ উভতাৰ পিছতেই সমগ্ৰ অঞ্চলটো ফুৰাচকা কৰিছিল লোক তিনিজনে সংস্পৰ্শলৈ আহিছিল বন্ধু বান্ধৱ তথা পৰিয়ালৰ লোক গণ সংক্ৰমণৰ আশংকাই শংকিত কৰি তুলিছে অঞ্চলটোৰ জনতাক রাইজর প্রশ্ন লোক তিনিজন যদি পজিটিভ হৈ আছিল তেনে ঘৰলৈ পঠিয়াই দিয়া হৈছিল কিয় স্বাস্থ্য বিভাগৰ এনে লৰা ধেমালিৰ বাবে আজি দুচিন্তাত ভুগিছে অঞ্চলটোৰ জনতা কিছু ক্ষেত্রত মানে কি হয়েছে যদি তেওঁলোকৰ কোভিড পজিটিভে হৈছে কোভিড পজিটিভ হৈছে যদি তেওঁলোকক কিয় ৰিলিজ কৰিলে সাত দিন ৰাখিছে মহাৰাষ্ট্ৰৰ পৰা তেওঁলোক আহি পাইছে ছাব্বিছ তাৰিখ ছাব্বিছ তাৰিখে অহাৰ আগে তেওঁলোকে মোৰ লগত যোগাযোগ কৰিছিল মই এছ ডি চিৰ লগত যোগাযোগ কৰি কোৱাৰেণ্টাইনত ৰখাৰ ব্যৱস্থা কৰিছোঁ তাৰপিছত সাত দিন পিছত যদি কোভিড পজিটিভ হৈছে তেওঁলোকক কিয় ৰিলিজ কৰি দিয়া হৈছে ৰিলিজ কৰি দিয়াৰ পিছত মানুহখিনিৰ মাজত সোমাই গৈছে পৰিয়ালৰ মাজত আহি পৰিয়ালৰ স্পৰ্শত আহিল সেই পৰিয়ালৰ মানুহখিনি গাঁওবাসী আমি ঘৰবিলাক চাওক ইটো সিটো ঘৰ লগালগি সৰু ল'ৰা ছোৱালীবিলাক একদম ওচৰে ওচৰি এতিয়া খুব শংকিত আৰু ভয়ত কটাবলগীয়া হৈছে গাঁৱৰ মানুহখিনি নিজে থৈ ৰিলিজ কৰিছে আকৌ নিজে নিব আহিছে এই ক্ষেত্ৰত ধৰক ঘৰ পোৱাৰ পিছত নিবা অহাৰ পিছত গোটেই ল'ৰা ছোৱালী ভায়েক মাক মানে ভনীয়েক এওঁবিলাকৰ লগত স্পৰ্শত আহিছে ৰাহুল আলী ৰাহুল আলীয়ে পৰিয়ালৰ স্পৰ্শত আহিল ভায়েক এজন এতিয়া দহজন লেবাৰ লৈ গুৱাহাটীত কাম কৰিব গৈছে এতিয়া সেইবিলাক কথা বহুত চিন্তা কৰিবলগীয়া কথা জন সংক্ৰমণৰ বহুত আকাংক্ষা আছে হাজোৰ পৰা প্ৰাঞ্জল কলিতাৰ ৰিপৰ্ট আছাম টকছ।